जुरोनिया जैना को दो मुझे मन हीलो एंधारा हिमाना भाली मून तार रोद भी केनेबाक कल राति छुटर कोठा थका कथा तो कक गम पाले बड़ डांगर कथा हम केने कोनो गम पा मैं कले हे गम पा তার লগত মোৰ কথা অলপ পাতিবলগীয়া আছে ইমান সময়লৈকে শুই থাকিব নালাগে সোনকালে উঠিবলৈ কোৱা তেওঁৰ মানে কালি খোৱা অলপ দেৰি হ'ল কিয় মানে ককা তেওঁ অলপ নিজৰ কামতে ব্যস্ত আছিল তেওঁ ক'ত আছে এতিয়া মই এবাৰ কথা পাতিব পাৰিম নে নাই নাই বৰ্তমান তেখেত অসুস্থ আমি হস্পিটেললৈ নিয়াৰ ব্যৱস্থা কৰিছো আপুনি গুৱাহাটী মেডিকেললৈকে আহিব তাতে পাব মোৰ তোৰ লগত কথা কেইটামান পাতিবলগীয়া আছিল তাই ক'লে তই বোলে বহুত দেরিকৈ মানে এইবোৰে কৰি থাকো এইবোৰ সোনকালে বাদ দে হব ককা মই তোমাক সকলোৰে আগত তেনেকৈ অপমানিত কৰিব নালাগিছিল আৰু মই ঘৰ আহি পোৱাৰ লগে লগে জেঠাইনো তোমাৰ বিষয়ে মোক সেইবোৰ কথা ক'ব লাগেনে একো নাই দিয়ক জেঠাই বয়সত ডাঙৰ কিবা বেয়া দেখিলে ক'বই আপুনি বেয়া নাভাবিবচোন বিশ্বাস কৰা সেই সময়খিনিৰ পাছত মোৰ মনটো একেবাৰে ভাল লাগি থকা নাই নিজকে কিবা দুখী দুখী যেন অনুভৱ হৈছে হঠাতে জানো কি হৈ গ'ল আচলতে ছুটীৰ মাকৰ কথা গম পোৱাৰ পাছত মোৰ মনটো ভাল লাগি থকা নাছিল তুমি কেনেবাকৈ এতিয়াও সেইবোৰ কথা ধৰি থকা নাইতো নাই নাই আপুনি আগতে মোক কেতিয়াও তেনেকৈ কোৱা নাছিল সেইখিনি সময়ত কিবা কাৰণে ক'লে আৰু মই একেবাৰে ধৰি থকা নাই আৰু এইবোৰ মানুহৰ জীৱনত হয় সেই বুলিতো বেয়া পাই থাকিলে নহ'ব আপোনাক এটা কথা কওঁ কোৱা শ্ৰুতিৰ কথা আপোনাৰ আগত মই ইমানকৈ কৈছিলোঁ যদিও শ্ৰুতি আৰু আপোনাৰ মাজৰ সম্পৰ্কটো লৈ মই অলপো বেয়া নাভাবোঁ এই সম্পৰ্কটো মই এটা পবিত্ৰ সম্পৰ্ক বুলিহে ভাবোঁ শ্বিলঙত লগ পোৱা ছোৱালীজনী মই প্ৰথম শ্ৰুতি বুলি ভাবিছিলোঁ কিন্তু পিছত গম পালোঁ সেয়া শ্ৰুতি নাছিল মই অন্ধ মোৰ ভুল হোৱাটো স্বাভাৱিক বেয়া নাপাব মই মোৰ ভুল বুজি পাইছোঁ ইচ্ছা কৰাহেঁতেন কালি মই শ্ৰুতিৰ লগত থকা কথাটো তুমি ককাক ক'ব পাৰিলাহেঁতেন কিন্তু তুমি তেনে নকৰিলা আপোনাকতো জানি শুনি মই কেনেকৈ বিপদত পৰিবলৈ দিওঁ কেতিয়াও নকওঁ এনেকৈ মেনেজ কৰি ৰাখিব লাগিব নহ'লে সকলো প্লেন বৰবাদ হৈ যাব তুমি বাবাক যেনেকৈ বুজি পোৱা অৰুন্ধতীয়ে তেনেকৈ বুজি নাপায় নহয় সংসাৰ কৰিলে বুজা পৰাটো খুব দৰকাৰ উপায় নাই তাৰ ভাগ্যখনেই তেনেকুৱা কি কৰিবা জেঠাই কথাবোৰ ইমান মুকলিকৈ কৈছে জেঠাই মোৰ আৰু বৰ্ণৱৰ কথাবোৰ কেনেবাকৈ গম পালে নেকি আমাৰ সম্পৰ্কটোত জেঠাইৰ মত আছে বুলি বৰ্ণৱেতো মোক কোনোদিনে কোৱা নাই দেউতাক কোৱা মাজনী মাক পালো কি মাক বিচাৰি পালা এতিয়া মা ক'ত আছে জিএমচি তুমি বৰ্ণৱক লৈ এতিয়া আহা ঠিক আছে দেউতা মই এতিয়াই তালৈকে গৈ আছো জেঠাই জেঠাই মাক হেনো বিচাৰি পালে কি হক দিয়া অৱশেষত ভগৱানে চকু মেলি চালে মই এতিয়া যাব লাগিব বৰ্ণৱক খবৰটো দিওঁ
কি হল? চকুত কিবা এটা সোমাল। চাওঁ চাওঁ। বৰ্ণৱ? সৰি প্ৰিয়ানা বাবা, মই আচলতে কথা এটাহে ক'ব আহিছিলোঁ। সময়টো বেয়া হ'ল। কি যে সমস্যা নহয়, কি হ'লনো? তুমি এইবোৰ নুবুজিবা। শ্ৰুতি, শ্ৰুতি শুনাচোন, শ্ৰুতি শুনাচোন, মই তোমাৰ একো কথাই নুশুনো। মই চকুৰে যি দেখিছোঁ সেয়াই সঁচা। ইমান দিনে ফাঁকি দি আছিলা। অৰুন্ধতীৰ লগত তোমাৰ সম্পৰ্ক ভালেই আৰু তুমি মোক কৈছিলা অৰুন্ধতীৰ লগত তোমাৰ একো নাই। তুমি মোক ভুল বুজিছা, তেনেকুৱা একো নহয়। মনে মনে কোৱা, কোনোবাই শুনিব। কি একো নহয়? অৰুন্ধতীয়ে মোক সকলো কথা কৈছে। মই ইয়াত আৰু এক মুহূৰ্ত নাথাকোঁ। মুঠতে তোমাক মই যি বুলি ভাবিছিলোঁ তুমি তেনেকুৱা একেবাৰে নহয়। এইবোৰ পাগলামি ইয়াত নকৰিবা, নহ'লে কথাবোৰ সকলোৱে গম পাব। বুজিছানে নাই? ককা ছাৰ, মিছেছ দুৱাৰাৰ চেন্স আহিছে ছাৰ। আপুনি অবজাৰ্ভ কৰি থাকিব দেই, আমি তেওঁৰ পৰাহে আচল কথাখিনি উলিয়াব পাৰিম। হয় ছাৰ, মই পুৰা অবজাৰ্ভ কৰি আছোঁ ছাৰ, আপুনি চিন্তা নকৰিব। ময়ো পাৰিলে কিবা ইনফৰ্মেশ্যন উলিয়াব পাৰোঁ নেকি চেষ্টা কৰিম। ঠিক আছে, থৈছোঁ এতিয়া। অ'কে ছাৰ। কি হৈছে শ্ৰুতি, তুমি কান্দিছা যে? মানে ককা, এয়া আনন্দৰ চকুলো ককা। আনন্দৰ চকুলো? অঁ, শ্ৰুতিৰ মাকৰ সন্ধান ওলাইছে। কি? কিছু সময় আগত দেউতাই মোক ফোন কৰি কৈছে মই এতিয়াই হস্পিটেল যাব লাগিব, মাক হেনো তাত ৰাখিছে। এইটোতো ভাল খবৰ। ক'ত, কেনেকৈ পালে, কি হৈছিল, কিবা কৈছেনে? মই সেইবোৰ একোৱেই নাজানো ককা। বাৰু হওক, ভগৱানে চকু মেলি চালে। ইহঁতে কথাটো গম নাপায় হ'বলা। ৰবা, মই এতিয়াই ইহঁতক খবৰটো দি আহোঁ। গায়ত্ৰী, গায়ত্ৰী! চেহ, ককা সন্মুখত দেখি কি ক'লো নিজে নাজানো। এতিয়া কি কৰিবা? কি কৰিম মানে? অঁ, তোমাৰ মাক বিচাৰি পোৱা বুলি ক'লো নহয়, এতিয়া কি কৰিবা সেইটো ভাবা, নহ'লে তুমি এতিয়া ইয়াৰ পৰা যাব লাগিব। অঁ, যাবই লাগিব, মোৰ মাক সঁচাকৈ বিচাৰি পালে। এইবোৰ আমাৰ পৰম্পৰা, নীতি নিয়ম। বিহুৰ দিনা ডাঙৰক সেৱা কৰি আশীৰ্বাদ ল'ব লাগে। আপুনি মোক আশীৰ্বাদ কৰক, আজি অন্তত বাধা নিদিব। বছৰেকৰ বিহু বুলি মুখত হাঁহি এটা দেখিলে ভাল লাগিলেহেঁতেন। হাঁহিবলৈ আজিকালি পাহৰিছোঁহে। আজিৰ দিনটোত অন্ততঃ সেইবোৰ চব পাহৰি হাঁহি এটাৰ নতুন বছৰটো আদৰিব লাগে। বিহুৰ দিনা পুৰণি কাপোৰ পিন্ধি থাকিবলৈ নাপায়, যা এইটো পিন্ধি লগৈ। হ'ব, বাহিৰলৈ গ'লে পিন্ধি যাম। বিনয় বাইদেউ, শ্ৰুতিক মই চাহ খাবলৈ মাতিছো বুলি কবিচোন। হ'ব। অৰুন্ধতী, বিনয়ে ক'লে তুমি বোলে মোক বিচাৰিছিলা। এইখন লওকচোন, আহক, বিহু বুলি আজি ভগৱানৰ ওচৰত সেৱা এটা লৈ লওঁ।
হব দে উঠ ভগৱানে কুশলে ৰাখ হেই নহয় গায়ত্ৰী গোহাঁই ঘৰত শৰাই এভাগ দিব লাগিছিলে নহয় সেইবিলাক বোৱাৰীয়ে যোগাৰ কৰিছে আপুনি চিন্তা কৰিব নালাগে দেউতা বিনয়ে জলপানৰ ব্যৱস্থা কৰিছে আপুনি সোনকালে জলপানখিনি খাই ল'ব মই ওচৰৰ নামঘৰৰ পৰা সেৱা এটা লৈ আহোঁ ঠিক আছে যা ময়ূৰী নামঘৰলৈ ওলালা বছৰেকৰ বিহুটোত চাকি এগছ নজ্বলালেওতো নহ'ব বছৰেকৰ বিহু বুলি মুখত হাঁহি এটা দেখিলে ভাল লাগিলেহেঁতেন হাঁহিবলৈ আজিকালি পাহৰিছোঁহে আজিৰ দিনটোত অন্ততঃ সেইবোৰ চব পাহৰি হাঁহি এটাৰ নতুন বছৰটো আদৰিব লাগে বাৰু ব'লা ময়ো তোমাৰ লগতে যাওঁ ময়ো সেয়া এটা জনামগৈ ব'লা আকৌ হ'ব দে উঠা সদায় সুখী হোৱা ভগৱানে সদায় এনেকৈ মিলা প্ৰীতি ৰাখক বছৰেকৰ বিহুৰ দিনা সদায় ডাঙৰক সেৱা কৰিবি অৰুন্ধতী ককা গোসাঁই ঘৰৰ শৰাই ভঙা কামটো শেষ হ'লনে নাই ককা কৰোগৈ ঠিক আছে যোৱা ঠিক আছে চোৱাচোন সময়বোৰ কেনেকৈ সলনি হৈ গ'ল বিহু বুলি আগতে ঘৰত কিমান আনন্দ কৰিছিলোঁ দহ দিন আগৰে পৰা মানুহৰ ঘৰে ঘৰে ঢেঁকীৰ শব্দ মানুহবোৰে কাপোৰ কানি ধুই আজৰি হৈছিল পিঠা পনা বনাই প্ৰত্যেক মানুহৰ ঘৰতে আলহীয়ে উতুলি মুতুলি দেউতাই মিলৰ পৰা চিৰা আনিছিল গুড় আনিছিল আৰু ভণ্টিয়ে মই তৰাপাত বিচাৰি ঘূৰি ফুৰিছিলোঁ দেউতাই আমাৰ দুজনীলৈকে অনা নতুন কাপোৰ দুটাৰ ভিতৰত ভণ্টিৰ কাপোৰটো ধুনীয়া বুলি মই ওফন পাতিছিলোঁ আৰু দেউতাই মোৰ ওফনবোৰ ভাঙিছিল দেউতাই কিনি অনা নতুন কাঠিৰ বিচনীখনৰ বাঁহ ল'বলৈ লওঁতেই ভণ্টিয়ে সিফালৰ পৰা চিঞৰিছিল বা এতিয়া বিচনী বাঁহ ল'ব নাপায় নহয় গৰুক বিচ গৰুক বিচাৰ পাছতহে বিচনী বাঁহ ল'ব লাগে নহ'লে মোৰ ঘূৰণি হয় দিনবোৰ কেনেকৈ সলনি হৈ গ'ল সাত বিহুলৈকে হুঁচৰি মৰাৰ আনন্দই বেলেগ আছিল কথাবোৰ মনত পৰিলে মনটো কিবা মোচৰ খাই উঠে একো নাই ভাল দিন আকৌ আহিব মানুহবোৰে আকৌ আনন্দ কৰিব ঠিক আছে দিয়া মই গৈ থাকোঁ নহ'লে পেহীয়ে আকৌ চিন্তা কৰিব যোৱা বিহুৰ দিনা ডাঙৰক সেৱা কৰি আশীৰ্বাদ ল'ব লাগে আপুনি মোক আশীৰ্বাদ কৰক আজি অন্তত বাধা নিদিব দাদা আৰে বিনয় বৌ বিনয় নাপায় উঠা নহয় বৌ এইখন ঘৰতে সৰুৰে পৰা মই ডাঙৰ দীঘল হৈছোঁ আপোনালোকে মোৰ দাদা বৌ গতিকে আজি বিহু দিনাখন সেৱা এটা কৰিছোঁ হ'ব দে বল ভিতৰলৈ আহক আহা তুমি মোৰ লগত আঠাইলৈ যাব লাগিব কলৈ ককা সেইবোৰ পিছত গম পাবা আগতে খোৱা লোৱা কৰি ৰেডি হৈ লোৱা আহোঁতে কিছু পলম হ'ব তুমি অহা বুলি গম পাই আহিলোঁ তোমাৰ একো কাম বন নাই নেকি এনেদৰে মোৰ পিছে পিছে যে ঘূৰি ফুৰিছা আৰু মোৰ পিছত ঘূৰি থাকিবলৈ তোমাৰ লাজ নালাগে মৌৰী মই তোমাক কেইটামান কথা কওঁ ভালদৰে শুনা মই তোমাক ভাল পাওঁ তোমাৰ এতিয়া কিবা কাম আছে নেকি নাই তুমি মোৰ লগত আঠাইলৈ যাব লাগিব
কলৈ ককা? সেইবোৰ পিছত গম পাবা। আগতে খোৱা লোৱা কৰি ৰেডি হৈ লোৱা, আহোঁতে কিছু পলম হ'ব। ঠিক আছে। তুমি অহা বুলি গম পাই আহিলো। তোমাৰ একো কাম বন নাই নেকি? এনেদৰে মোৰ পিছে পিছে যে ঘূৰি ফুৰিছা, আৰু মোৰ পিছত ঘূৰি থাকিবলৈ তোমাৰ লাজ নালাগে? মৌৰী, মই তোমাক কেইটামান কথা কওঁ, ভালদৰে শুনা। মই তোমাক ভাল পাওঁ। প্ৰতি কি অনুভৱ কৰা মই নাজানো, কিন্তু মই মোৰ আৱেগক সন্মান কৰোঁ। যদি তোমাৰ চকুত মোৰ সেই আৱেগৰ কোনো মূল্য নাই, তেন্তে অন্ততঃ সেই আৱেগখিনিক অপমান কৰাৰ অধিকাৰো তোমাৰ নাই। কিন্তু ৰবা, মোৰ কথা এতিয়াও শেষ হোৱা নাই। কিন্তু মোৰ তোমাৰ কথা শুনিবলৈ একেবাৰে ইচ্ছা নাই। নিজে মই হাজাৰটা সমস্যাৰ মাজত সোমাই আছোঁ, আৰু এই মুহূৰ্তত মোৰ সেই আৱেগ অনুভূতিবোৰ তোমাৰ এই হাজাৰটা সমস্যাতকৈ বেছি জৰুৰী বুলি মই ভাবোঁ। তুমি মোক কেনেদৰে কথা ক'বলৈ অধিকাৰ ক'ত পালা? অধিকাৰ মোৰ আছে তোমাক এনেদৰে কোৱাৰ, কাৰণ মই তোমাক ভাল পাওঁ। আৰু তোমাৰ প্ৰতি থকা মোৰ এই ভালপোৱা সঁচা আৰু নিস্বাৰ্থ। বৰ্তমান সমস্যাবোৰৰ মাজত তুমি নিজক হেৰুৱাই পেলাইছা, সেইকাৰণে সত্যটো মানি লোৱাৰ সাহসখিনিও তোমাৰ নোহোৱা হৈছে। জুড়ো